everyone, নমস্কাৰ কালেকশ্যন চেনেলত আপোনালোকক স্বাগতম আশা কৰো সকলো ভালে আছে আজি ভিডিওটোত এই সফট আৰু সিম্পল মেকআপ লুকটো আপোনালোকক কৰি দেখুৱাম যোনটো কৰি অতি সোনকালে আপুনি ৰেডি হৈ ওলাই যাব পাৰিব ইয়াতে মই এযোৰ ৰঙা চাদৰ মেখেলা পিন্ধিছো কমপ্লিট ৰেড ব্লাউজৰ সৈতে কেতিয়াবা যেতিয়া আমি কমপ্লিট ৰঙা কাপোৰ পিন্ধো তাৰ লগত মেকআপ মেচ কৰিবলৈ দিগদাৰ হয় সো সেই কাৰণে এটা সিম্পল মেকআপ লুক দেখুৱাইছো যোনটো আপুনি ৰেড ড্ৰেছৰ লগত বা ৰেড চাদৰ মেখেলাৰ লগত মেচ কৰি পিন্ধিব পাৰিব আশা কৰো এই লুকটো চাই আপোনালোকৰ ভাল লাগিব আৰু যদি ভাল লাগে লাইক এটা কৰিবলৈ নাপাহৰিব লগতে ফ্ৰেণ্ডছৰ লগত শ্বেয়াৰ কৰিব আৰু যদি এতিয়ালৈকে সাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ফাৰ্ষ্ট অফ অল মই ময়শ্চাৰাইজ কৰিম মুখখন মামাআৰ্থৰ অইল ফ্ৰী ময়শ্চাৰাইজাৰ ৰাইচ ময়শ্চাৰাইজাৰৰ সৈতে ইমান ময়শ্চাৰাইজাৰ লম মই মুখত এপ্লাই কৰিবৰ কাৰণে আৰু ইমান পৰিমাণে লম মই মোৰ ডিঙি এৰিয়া আৰু বেক সাইডে ময়শ্চাৰাইজ কৰিবৰ কাৰণে ডিঙিটো আৰু বেক সাইডটো পাহৰি নাযাব কাৰণ সেইবোৰ জেগাও এতিয়া যেহেতু ঠাণ্ডা আহিছে সেইবোৰ জেগাও ড্ৰাই হৈ যাব আৰু দেখিবলৈ ভাল নালাগিব যেহেতু আমি চাদৰ মেখেলা পিন্ধিলে আমাৰ বেকটো ভিজিবল হৈ থাকে আৰু নেকৰ এখিনি জেগাও ভিজিবল হৈ থাকে সো তাতো আমি ফাউণ্ডেশ্যন লগাব লগা হয় মানে স্কিনৰ কালাৰটো যদি মেচ কৰিব লগা হয় তেন্তে ফাউণ্ডেশ্যন আমি ডিঙিত আৰু বেক সাইডেও লগাব লগা হয় সো যাতে আমি ফাউণ্ডেশ্যনটো ভালকৈ এপ্লাই কৰিব পাৰোঁ স্মুথলি এপ্লাই কৰিব পাৰোঁ তাৰ কাৰণে ডিঙি আৰু বেক সাইডেও ময়শ্চাৰাইজাৰ লগোৱাটো খুব ইম্পৰ্টেণ্ট মুখত ভালকৈ ময়শ্চাৰাইজাৰ লগোৱাৰ পিছত মুখখন খুব স্মুথ হৈ গৈছে আৰু ইয়াৰ ওপৰত এতিয়া আমি ফাউণ্ডেশ্যন লগাম যেহেতু ঠাণ্ডা দিন আহি পাইছেহি ফাউণ্ডেশ্যনৰ কাৰণে মই এটা হাইড্ৰেটিং ফাউণ্ডেশ্যন ল'ম যোনটো লগোৱাৰ পিছত আমাৰ স্কিনখন মেট ফিল নহয় আৰু ড্ৰাই ফিল নহয় এটা জুবিনেছ থাকে এটা শ্বাইন থাকে মুখত হেল্থি গ্লো এটা আহে সো যাতে আমাৰ মুখখন ঠাণ্ডা দিনৰ কাৰণে ড্ৰাই ফিল নহয় সেইকাৰণে মই এনেকুৱা হাইড্ৰেটিং ফাউণ্ডেশ্যন এটা লগাইছোঁ এইটো নাইকাৰ স্কিন জিনিয়াছ ফাউণ্ডেশ্যন এইটো এটা লিকুইড ফাউণ্ডেশ্যন সো মই ব্ৰাছ এডালৰ সহায়ত লগাম লিকুইড ফাউণ্ডেশ্যনবোৰ ব্ৰাছৰ সহায়ত খুব ধুনীয়াকৈ ব্লেণ্ড কৰিব পাৰি স্পঞ্জেদিও ব্লেণ্ড কৰিব পাৰি কিন্তু লিকুইড হোৱাৰ কাৰণে স্পঞ্জে বহুতখিনি প্ৰডাক্ট সোক কৰি লয় আৰু যিহেতু ব্ৰাছে বেছি প্ৰডাক্ট সোক নকৰে সো বেছিভাগ প্ৰডাক্ট আমাৰ স্কিনত ধুনীয়াকৈ এপ্লাই হৈ যায় লগোৱাৰ লগে লগে ধুনীয়া গ্লো এটা আহিছে হাইড্ৰেটিং ফাউণ্ডেশ্যন হোৱাৰ কাৰণে সো এইটো ফাউণ্ডেশ্যন নৰ্মেল ড্ৰাই কম্বিনেশ্যন যিকোনো স্কিনৰ স্কিন থকা সকলে এপ্লাই কৰিব পাৰে খালি অইলি স্কিন থকা সকলে যদি এপ্লাই কৰেও তেতিয়াও খুব ভালকৈ পাউডাৰ কৰিব লাগিব পাউডাৰ এপ্লাই কৰিব লাগিব সেট কৰিবৰ কাৰণে নহবা অলপ বেছি অইলি দেখুৱাব পাৰে ফাউণ্ডেশ্যনটো এপ্লাই কৰোঁতে মই চকু একেবাৰে গুৰিলৈকে নিয়া নাই কাৰণ মোৰ চকুৰ গুৰিখিনি অলপমান ডাৰ্ক হয় সেইকাৰণে ফাউণ্ডেশ্যন লগাই তাৰ ওপৰত আকৌ কনচিলাৰ লগাই তাৰ ওপৰত আকৌ কাৰেক্টাৰ লগোৱাতকৈ মই একেবাৰে ইয়াতে কাৰেক্টাৰে লগাম মানে লেয়াৰিং নকৰোঁ যিহেতু ফাউণ্ডেশ্যনেৰে এনেকুৱা ধৰণৰ ডাৰ্ক এৰিয়াছবিলাক কভাৰ কৰিব নোৱাৰি বিশেষকৈ হাইড্ৰেটিং ফাউণ্ডেশ্যন এটাৰ কভাৰেজ খুব কম হয় সো হাইড্ৰেটিং ফাউণ্ডেশ্যন যদি লয় তেতিয়া স্কিনৰ ডাৰ্ক এৰিয়াছবিলাক খুব ভালকৈ কভাৰ নহয় সো ইয়াতে মই কাৰেক্টাৰ এপ্লাই কৰিম আৰু ফাউণ্ডেশ্যন এতিয়া এপ্লাই নকৰোঁ আপোনাৰ যদি তেনেকৈ ডাৰ্ক এৰিয়াছ থাকে মুখত তেতিয়া সেইবিলাকত ফাউণ্ডেশ্যন বেছিকৈ এপ্লাই নকৰি ডাইৰেক্ট কনচিলাৰ নহবা কাৰেক্টাৰ এপ্লাই কৰিব পাৰে এতিয়া মোৰ স্কিনত য'ত ডাৰ্ক এৰিয়াজ আছে মানে চকুৰ এই চাৰিফালৰ অংশখিনি নাকৰ ছাইডত আৰু মুখৰ ছাইডত এই জেগাবোৰ কভাৰ কৰিবৰ কাৰণে আৰু স্কিনৰ কালাৰটো এনেকুৱা নিচিনা কৰিবৰ কাৰণে মই এটা কাৰেক্টাৰ এপ্লাই কৰিম ইনচাইড কছমেটিক্সৰ ইয়াৰ শ্বেডটো হৈছে বেইজ এতিয়া এই কাৰেক্টাৰ লগোৱা সাইডটো কম্পেয়াৰ কৰিলে ইয়াৰ লগত কম্পেয়াৰ কৰিলে দেখা পাব যে কিমান ধুনীয়াকৈ মোৰ ডাৰ্ক এৰিয়াছবিলাক হাইড হৈ গৈছে চকুৰ ওচৰে পাজৰে যিকোনো প্ৰডাক্ট এপ্লাই কৰিবৰ কাৰণে সদায় এটা সৰু ব্ৰাছ ল'ব যাতে ব্ৰাছডাল চকুৰ কৰ্নাৰবিলাকত খুব ভালকৈ সোমাই যায় আৰু তাতে প্ৰডাক্টখিনি ভালকৈ ব্লেণ্ড হয় তেনেকৈ নাকৰ ছাইডতো মই কাৰেক্টাৰটো এপ্লাই কৰি লৈছোঁ এতিয়া মোৰ গোটেই মুখখনৰ কালাৰটো ইভেন আউট হৈ গ'ল
প্লাস হাইড্রেটিং ফাউন্ডেশন লগোৱাৰ কাৰণে স্কিনখন খুব ধুনীয়াকৈ গ্লো কৰিছে কিন্তু কিছুমান এৰিয়াত শাইনটো অলপমান বেছিকৈ দেখা গৈছে সেইকাৰণে মই সেই শাইনটো অলপ টোন ডাউন কৰিবৰ কাৰণে এটা লুজ পাউডাৰ এপ্লাই কৰিম আৰু পাউডাৰ এপ্লাই কৰিলে যেটো আমাৰ মেকআপটো ভালকৈ সেট হৈ যায় আৰু লং লাষ্টিং হয় সেইকাৰণে মই Maybelline Fit Me লুজ পাউডাৰটো এপ্লাই কৰিম চকুৰ ওচৰত পাউডাৰ এপ্লাই কৰিবলৈ মই Corrector লগোৱা ব্ৰাছডালি ইউজ কৰিম পাউডাৰটো লগোৱাটো বৰ জৰুৰী নহবা ক্ৰীম প্ৰডাক্টখিনিয়ে যদি অকলে থাকে তেনে অলপ সময়ৰ পিছত আমাৰ স্কিনৰ যোনবোৰ ভাঁজ থাকে বা ৰিংকলছ থাকে সেইবোৰত ক্ৰীম প্ৰডাক্টবোৰ সোমাই যায় আৰু লাইনবিলাক একদম স্পষ্ট হৈ পৰে দেখাত ভাল নালাগিব সো ক্ৰিচিং যাতে নহয় সেইকাৰণে আমি পাউডাৰ দি পেলাই সেট কৰিব লাগে আৰু আপুনি লুজ পাউডাৰ বা কম্পেক্ট পাউডাৰ যিকোনো পাউডাৰ এপ্লাই কৰিব পাৰে একে কাম কৰে সেই এক্সট্ৰা শাইনখিনি এতিয়া অলপমান কমি গ'ল এতিয়া মুখৰ বাকিবোৰ অংশত পাউডাৰ এপ্লাই কৰিবলৈ স্লাইটলি ডাঙৰ ব্ৰাছ এডাল লৈছোঁ পাউডাৰ এপ্লাই কৰোঁতে আপুনি চাব যে বহুত বেছি পাউডাৰ যাতে একে সময়তে এপ্লাই নহয় পাউডাৰখিনি কেৱল আমি সেট কৰিবৰ কাৰণেহে এপ্লাই কৰিছোঁ পাউডাৰ দি পেলাই আমি একো মানে ফাউণ্ডেশ্যনৰ যেনেকৈ কাভাৰেজৰ কাৰণে ফাউণ্ডেশ্যন লগাই পাউডাৰটো আমি তেনেকৈ কাভাৰেজ বিচাৰা নাই পাউডাৰৰ পৰা জাষ্ট আমি ফাউণ্ডেশ্যনখিনি সেট কৰিবৰ কাৰণেহে এপ্লাই কৰিছোঁ গতিকে মিনিমাম এমাউণ্ট অফ পাউডাৰ এপ্লাই কৰিলে হ'ল যিখিনি আপোনাক ফাউণ্ডেশ্যনখিনি সেট কৰিবৰ কাৰণে লাগে এতিয়া মই আইব্ৰাউখিনি আঁকি ল'ম ETUDE হাউচৰ আইব্ৰাউ পেঞ্চিলডালৰ সহায়ত ফাৰ্ষ্টতে মই ব্ৰাউখিনি ব্ৰাছ কৰি ল'ম দেন পেঞ্চিলেদি খুব লাইটলি এপ্লাই কৰি যাম ফাৰ্ষ্টতে শ্বেপটো আঁকি ল'ম তাৰপিছত ভিতৰৰ অংশখিনি ভালকৈ ফিল কৰি ল'ম পেঞ্চিলডালৰ সহায়ত সন্মুখৰ জেগাখিনি খুব লাইটলি এপ্লাই কৰিছোঁ আৰু পিছফালৰ টেইল এৰিয়াডালত অকণমান কালাৰটো ডাঠ কৰি দিছোঁ এতিয়া এডাল ব্ৰাউ যিমান পাৰি মই এডালৰ লগত মেচ হোৱাকৈ আঁকি ল'ম আইব্ৰাউ কেইডাল আঁকি হৈ যোৱাৰ পিছত মই এতিয়া আই মেকআপ কৰিম আৰু আই মেকআপ কৰিবৰ কাৰণে মই মেকআপ ৰেভলিউশ্যনৰ নিউট্ৰেল চু পেলেটটো ইউজ কৰিম কিন্তু তাৰ আগতে মই সুগাৰ পপৰ এই ইংক লাইনাৰডালৰ সহায়ত ভালকৈ চকুটো লাইনিং কৰি ল'ম আৰু চকুৰ শ্বেপটো ফাৰ্ষ্ট ডিফাইন কৰি ল'ম ফাৰ্ষ্ট মই খুব মিহিকৈ আপাৰ লেছ লাইনত এডাল লাইন আঁকি ল'ম আৰু এই লাইনডাল লেছ লাইনৰ একেবাৰে ওচৰত আঁকিম যাতে সেই লাইনডালৰ ওপৰত বেছ কৰি মই উইং লাইনডাল ভালকৈ প্লেচ কৰিব পাৰোঁ এতিয়া মোৰ চকুৰ আউটাৰ কৰ্নাৰৰ পৰা য'ত মোৰ লোৱাৰ লেছ লাইনডাল আছে তাৰ পৰা অকণ ওপৰ ফাললৈ উইং লাইনাৰডাল আঁকি ল'ম এতিয়া লোৱাৰ লেছ লাইনৰ যোনডাল লাইন আঁকিছিলোঁ সেইডাল মই ইনাৰ কৰ্নাৰলৈকে ড্ৰেগ কৰি আনিম লাহে লাহে লাইনডাল মই আৰু বেছি ডাঠ কৰি যাম কাৰণ মই লোৱাৰ লেছ লাইনডাল অলপমান ঠিক হোৱাটো বিচাৰোঁ এতিয়া মই যিমানখিনি ডাঠ আৰু মোটা হোৱাটো বিচাৰিছিলোঁ সিমানখিনি হৈ গ'ল এতিয়া মই লাইনডাল আউটাৰ কৰ্নাৰৰ পৰা ইনাৰ কৰ্নাৰৰ ফালে ড্ৰেগ কৰি আনিম আগতে যোনডাল লাইন ওপৰত আঁকি থৈছিলোঁ
তাত গৈ জয়েন কৰি দিলেই হৈ গ'ল সো মোৰ আইলাইনাৰডাল একদম ভালকৈ থিককৈ আঁকিছোঁ কাৰণ এই গোটেই মেকআপটো বাকী গোটেই মেকআপটোৱে সফ্ট ইয়াতে আটাইতকৈ বোল্ড পাৰ্টটো মোৰ আই মেকআপটোৱে হ'ব যদিও মই বৰ বেছি আই শ্বেডো এপ্লাই নকৰোঁ জাষ্ট কাজলটোৰ সৈতে মোৰ চকুৰ শ্বেপটো ভালকৈ ডিফাইন কৰি লৈছোঁ এতিয়া মেকআপ ৰেভলিউশ্যনৰ পেলেটটোৰ পৰা এই ৰেডিছ ব্ৰাউন শ্বেডটো ল'ম যোনটো মই মোৰ গোটেই আইলিডতে এপ্লাই কৰি ল'ম লগতে লোৱাৰ লেছ লাইনতো এপ্লাই কৰিম কাৰণ লোৱাৰ লেছ লাইনত আইলাইনাৰডাল আঁকাৰ পিছত এডাল হাৰ্শ লাইন হৈ আছে সো সেই লাইনডাল যাতে অকণমান স্মাজ আউট হৈ যায় তাৰ কাৰণে মই এই আইশ্বেডোটো এপ্লাই কৰি ল'ম আইশ্বেডো এপ্লাই কৰাৰ আগতে সদায় আইলিডখনত আকৌ এবাৰ পাউডাৰ এপ্লাই কৰি ল'ব কাৰণ আইলিডখন আমাৰ খুব সহজতে অইলি হৈ যায় বা স্ৱেটিং হয় সো দেখা পাইছে যে ইয়াতে ক্ৰিজেছ হৈছে এই ক্ৰিজখিনি স্মুথ আউট কৰিবৰ কাৰণে আকৌ এবাৰ পাউডাৰ এপ্লাই কৰাটো ইম্পৰ্টেণ্ট এতিয়া মই আৰু এডাল মোটা ব্ৰাছ লৈছোঁ আৰু এই আইশ্বেডোটোৰ একেবাৰে এডজডাল মানে লাইনডাল ডিফিউজ কৰি দিছোঁ এতিয়া মই লোৱাৰ লেছ লাইনতো খুব ভালকৈ এই শ্বেডটো এপ্লাই কৰি ল'ম ইয়াৰ পিছত মই সুগাৰে এডাল কাজল পেঞ্চিল ল'ম আৰু ৱাটাৰ লাইনডাল আৰু অলপ ডাঠ কৰি ল'ম এতিয়া মই আইলাশেছত মাস্কাৰা লগাম মেবেলিনৰ লাষ্ট সেনসেশনেল মাস্কাৰাটোৰ সহায়ত আইলাশেছখিনি ফাৰ্ষ্টতে কাৰ্ল কৰি লৈছোঁ এনেকৈ মই 10-12 বাৰমান প্ৰেছ কৰোঁ যাতে কাৰ্লটো ইনটেক্ট হৈ থাকক ইয়াতে মোৰ মাস্কাৰা লাগি গ'ল প্ৰায়ে এনেকৈ লাগি যায় বাট চিন্তা কৰিব নালাগে যদি আপোনালোকৰ এনেকৈ লাগি যায় কমপ্লিটলি শুকাই যাবলৈ দিব মানে একদম ড্ৰাই হৈ যোৱাকৈ তেতিয়া যিকোনো ধৰণৰ ব্ৰাছ বা স্পুলি এডাল লৈ পেলাই চাফা কৰি ল'ব পাৰিব একদম ভালকৈ নাইকিয়া হৈ যায় আজিৰ এই আই মেকআপটো মোৰ কমপ্লিট তেতিয়া হ'ব যেতিয়া মই ফলছ আইলাশেছ লগাম এডাল একদম নেচাৰেল দেখুওৱা ফলছ আইলাশেছ ব্ৰনছনৰ M72 লেশেছ ফলছ আইলাশেছ মই একেবাৰে শেষত লগাম তাৰ আগতে মই ব্লাছাৰ লগাই লওঁ আৰু তাৰ বাবে মই কালাৰ বাৰৰ ব্লাছাৰ এটা লৈছোঁ ইয়াৰ শ্বেডটো হৈছে ফল এণ্ড লিভছ স্লাইটলি অৰেঞ্জ টোন থকা ব্লাছাৰ হয় এইটো যেহেতু আজি মই লুকটো বৰ সফ্ট আৰু সিম্পলকৈ কৰিব বিচাৰিছোঁ তো মই ব্লাছাৰে লগাম মোৰ চিকছত কণ্টুৰিং বা ব্ৰঞ্জিং নকৰোঁ তো ব্লাছৰ সহায়তে আজি মেকআপটো ফুটাই তুলিবলৈ ট্ৰাই কৰিম মুখখন গ্লোয়িং দেখাবৰ বাবে মুখৰ ওখ জেগাবিলাকত এতিয়া মই হাইলাইটাৰ এপ্লাই কৰিছোঁ মই পাৰ্টিকুলাৰলি নাকৰ টিপ এৰিয়া নোজ ব্ৰিজ থুতৰিত আৰু চিকবনৰ ওপৰত হাইলাইটাৰ এপ্লাই কৰোঁ আৰু মই যদি সফ্ট গ্লো বিচাৰিছোঁ তেন্তে হাইলাইটাৰটো লাইটলি এপ্লাই কৰিম সিম্পল সফ্ট মেকআপত যদি কোনোবাই হাইলাইটাৰ লগাব নিবিচাৰে দ্যাটছ অ'কে কিন্তু লগালে এণ্ড ৰিজাল্টটো খুব ধুনীয়া লাগে মই মেবেলিনৰ মাষ্টাৰ ক্ৰোম হাইলাইটাৰটো এপ্লাই কৰিলোঁ এতিয়া ফাইনেলি মোৰ ওঠখনত কালাৰ এপ্লাই কৰিবলৈ আছে কিন্তু কালাৰ এপ্লাই কৰাৰ আগতে মই কিকো মেলানৰ লিপ লাইনাৰ স্মাৰ্ট ফিউজন লিপ লাইনাৰডালৰ কুল ব্ৰাউন শ্বেডটোৱেদি ওঠখন লাইনিং কৰি ল'ম
লিপ কালাৰ এপ্লাই কৰিম সুগাৰ পপৰ শেডটো হৈছে কেৰামেল মই জানো যে নিউলি ম্যাৰিড ব্ৰাইডে প্ৰায় ৰেড লিপষ্টিক লগায় কিন্তু নিউড লিপষ্টিক এটা লগায়ো চাব পাৰে খুব ধুনীয়া সফট লুক এটা আহে বিশেষকৈ আপোনালোকে যদি ডাৰ্ক কালাৰৰ কাপোৰ পিন্ধিছে তেন্তে তাৰ লগত মেচ হোৱাকৈ নিউডিশ পিংক বা পিচি কালাৰৰ লিপষ্টিক এপ্লাই কৰিব পাৰে সো আজি মোৰ লুকটো অলমোষ্ট কমপ্লিট হৈ গ'ল ফাইনেলি ফলছ আইলেছেছখিনি লগাই আৰু জুৱেলাৰী পিন্ধি মোৰ কাপোৰযোৰ পিন্ধি ফাইনেল লুকটো আপোনালোকক দেখুৱাই আছোঁ So hopefully soft makeup look এটা যদি কৰিব বিচাৰে তেন্তে এই makeup lookটো আপোনালোকে ট্ৰাই কৰি চাব আৰু ভিডিওটো লাইক এটা নকৰাকে নাযাব দেই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব পাৰে যদি মেকআপ টিউটৰিয়েল চাই ভাল পায় লগতে ফ্ৰেণ্ডছৰ লগত ভিডিওটো শ্বেয়াৰো কৰিব নেক্সট ভিডিওত আকৌ লগ পাম তেতিয়ালে বাই